আপোনালোক সকলোকে স্বাগতম জনাইছো মোৰ চেনেললৈ আৰু আজি এটা নতুন ভিডিঅ' লৈ মই আপোনালোকৰ মাজত আহিছো আজিৰ ভিডিঅ'টো হ'ল এটা ৰেচিপি আপোনালোকক দেখাম এটা পিঠা কেনেকৈ বনায় একচুৱেলি পিঠাটো আমি কওঁ কি হেৰি ইডলি পিঠা কিন্তু এইটো ইডলি পিঠা নহয় লাইক ভাপত দিয়া পিঠা যিটো কয় সেই ভাপত দিয়া পিঠাটোৰ নিচিনাকৈ বনোৱা হয় কিন্তু আজিকালি ওলাইছে বজাৰত ইডলি ষ্টেণ্ড ইডলিটো চবেই চিনি পায় ইডলি বনাবলৈ যিটো ষ্টেণ্ড ব্যৱহাৰ কৰা হয় সেই ষ্টেণ্ডটোত আগতে কেটলি দি পিনে নি মাহঁতে যেনেকৈ ভাপত দিয়া পিঠা বনায় কিন্তু আজিকালি সেই ইডলি ষ্টেণ্ড ওলালে কাৰণে সেই একেটাকে মানে সেই ইডলি ষ্টেণ্ডডালত দি পিনে নি পিঠাটো বনাই খাবলৈ খুব টেষ্টি হয় আৰু খুব সোনকালে বনাব পাৰি আৰু তাৰ কাৰণে এতিয়া মায়ে আজি মোৰ হেল্পাৰ মায়ে এতিয়া পিঠাগুড়ি খুন্দি আছে তাৰপিছত মায়ে সানিব মই আপোনালোকক দেখাই দিম কেনেকৈ বনায় খুব কম বস্তুৰে বনোৱা হয় পিঠাগুড়িটো খুন্দি লয় তাত নাৰিকল দিয়ে প্লাছ চেনি দিয়ে সোৱাদ অনুযায়ী চেনি দিব পাৰে আৰু অকণমান গাখীৰ এৱাঁ গাখীৰ দি সানি পেলাই নি এৱাঁ গাখীৰ নাথাকিলে আপোনালোকে পানীও ইউজ কৰিব পাৰে কিন্তু এৱাঁ গাখীৰ দিলে অলপ বেছি এটা ফ্লেভাৰ আহে আৰু ভাল লাগে খাই আৰু তাত অকণমান আপোনালোকে ঘিউ দিলে দিব পাৰে মিক্স কৰি পেলাই নি সেই ইডলি ষ্টেণ্ডত দি পিনে ভাপত সিজোৱা হয় কেনেকৈ সিজোৱা হয় মই আপোনালোকক দেখাম আৰু তাৰ পৰা আমাৰ ৰেডি হৈ যায় ইডলি পিঠা এতিয়া আপোনালোকক দেখাম আজি বলক চাই থাকক ভিডিঅ'টো আৰু বলকচোন আমি বনাওঁ পিঠাটো আমি এতিয়া ইডলি পিঠা বনাবলৈ পিঠাগুড়িখিনি লৈছোঁ ইয়াত দিছোঁ এতিয়া নাৰিকল তাৰপিছত ইয়াত দিছোঁ এতিয়া চেনি তাৰপিছত এতিয়া আমি ইয়াত গাখীৰ দি পেলাই সানিম ইয়াত দিওঁ বুলিলে ঘিউ দিব পাৰি ন মা আৰু হেৰি দিব পাৰি লং ইলাইচি ইয়াত লং ইলাইচি দিয়া আছে বাৰু আৰু ঘিউ দিব পাৰি কিন্তু মই খাই ঘিউটো বেয়া পাওঁ কাৰণে মায়ে দিয়া নাই এতিয়া আমাৰ ইডলি পিঠাৰ কাৰণে পিঠাগুড়ি সানি ৰেডি হৈ গ'ল তাৰপিছত বনাব লাগিব ইয়াত এতিয়া আমি 20 মিনিটমান ঢাকি থৈ দিম আৰু বনাবলৈ দিম এইডাল হ'ল ইডলি ষ্টেণ্ড এইডালতে বনাম এতিয়া আৰু এতিয়া বনোৱাৰ পাল মোৰ ফাৰ্ষ্টে মই এই ষ্টেণ্ডডালত লাগি নধৰিবৰ কাৰণে অলপমান ৰিফাইন সানি লৈছোঁ আপোনালোকে ঘিউ সানি ল'ব পাৰে মই ঘিউটো বেয়া পাওঁ যে সেইকাৰণে মই ৰিফাইন সানি লৈছোঁ তেতিয়া মানে পিঠাটো লাগি নধৰে যেতিয়া আমি সিজাম আমি ভালদৰে ৰিফাইন সানি ল'লোঁ তাৰপাছত আমি পিঠাগুড়িখিনি ভালকৈ তাত বহুৱাই দিম দেখিছে আপোনালোকে ভালকৈ বহুৱাই দিম হাতেৰে দিলে বেছি ভাল হয় ইয়াৰ পাছত আমি প্ৰেছাৰত আধা কাপ পানী দিম আৰু তাত এই ষ্টেণ্ডডাল বহুৱাই দিম বহুৱাই পেলাই নি প্ৰেছাৰতে দিছোঁ এইটো এতিয়া আমি গেছত উঠাই থৈ আহিছোঁ আমি 3টা বা 4টা চিটি মৰাৰ পাছত কৰি দিম গেছটো সিমত আৰু এয়া আমাৰ পিঠা ৰেডি হৈ গ'ল খুব কম সময়ৰ ভিতৰতে কেনেকৈ পিঠাটো বনালোঁ দেখিলে আপোনালোকে আমি ৰিফাইন সানি লৈছিলোঁ যে লাগি ধৰা নাই একদম পটাপট ওলাই আহিছে আপোনালোকে দেখিছে খুব ধুনীয়া চেপটো ধুনীয়া হয় আৰু খাব বহুত টেষ্টি হয় খুব কম সময়তে খুব এটা টেষ্টি আৰু হেল্ডি পিঠা কেনেকৈ বনালোঁ আপোনালোকে দেখিলে ঘৰত আপোনালোকে ট্ৰাই কৰি চাব আৰু যদি ভিডিঅ'টো চাই ভাল পালে তেন্তে লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিব থেংক ইউ